ভাল পাব নাজানিলো। তুমি বাৰু কিয় পাহৰি গলা মোক? এজাক বৰষুণৰ দৰে ৰিম ঝিমকৈ সৰে তোমাৰ স্মৃতিৰ গোলপীয়া টোপাল। বুকুত ভৰ কৰা তোমাৰ ছবিখন খেপিয়াই মই দেৱদা খাওঁ, মদ খাওঁ, কবিতাৰ সুবাসত হৈ পৰো মাতাল। ভাল পাব নাজানিলো, বৰ্ণময় শব্দৰ মায়াৰে মেৰিয়াই ৰাখিব নোৱাৰিলো তোমাক। তুমি ভাল পাইছিলা মোৰ চুলিৰ ঘন এন্ধাৰ, আৰু মই বিচাৰিছিলো জোনাক। তুমি বাৰু ইপাৰ আছিলা নে সিপাৰ, পোহৰ আছিলা নে এন্ধাৰ? কি আছিল বাৰু তোমাৰ প্ৰেমৰ বিচাৰ? ভালপোৱাৰ বাবেই যদি দেৱদাস হলা, কিয় বুজি নাপালা মোক এবাৰ? কিয় নুবুজিলা হৃদয়ৰ হাহাকাৰ? য'ত আছিল তোমাৰ প্ৰত্যাহাৰ, তাত কেনেকৈ বিচাৰি লওঁ প্ৰেম আৰু জীৱনৰ সমাহাৰ? ভাল পাব নাজানিলা, ময়ো নাজানিলো। ভালপোৱাৰ নামত নোৱাৰিলো নিজক হেৰুৱাবলৈ। এটা এটা বসন্ত নোৱাৰিলো তোমাৰ প্ৰেমত আহুতি দিবলৈ। ভালপোৱা মানেই হেনো সৰ্বস্ব ত্যাগ, সেইবাবেই এৰি দিলো তোমাৰ দুহাত। ভালপোৱা মানে বিশ্বাস, সেইবাবেই মানি নললো তোমাৰ আশ্বাস। ভালপোৱা ভগৱান, সেইবাবেই দিব নোৱাৰিলো ভালপোৱাৰ প্ৰতিদান। কি সতে কৰো প্ৰেমৰ অপমান, মোৰ সতেই থাকিল মোৰ ভগৱান। আৰু মই শূন্যতাত তোমাৰ ছবি আঁকি মাথো চকুলো টকিলো। ভাল পাব নাজানিলো, ভালপোৱাৰ নামত এবাৰো চকুলো টোকা নাই যি, জীৱনত সুখী হ'ব নোৱাৰে সি। আৰুনো কিমান কান্দিম বৈ বৈ দুখৰ নদী হৈ, এবাৰ সাগৰ বিচাৰি চোৱা না, সাগৰ জানো আহে নদীৰ কাষলৈ। প্ৰেমৰ নামত বন্ধ কৰি তোমাৰ দুচকু, নৈ হৈ বিচাৰি লোৱা সাগৰৰ বুকু। প্ৰেম হেনো অন্ধ, বন্ধ দুচকুৰে তোমাক চালো আৰু বুকুৰ মনে কোঠাত তোমাক বিচাৰি পালো। লোৱা লোৱা হিয়াখুলি মোৰ হৃদয় সন্তুলি, জকমকীয়া হৈ উঠক প্ৰেমৰ অৰণ্য, ভালপোৱাৰ সূৰ্যমুখী ফুলি। ৰ'দৰ ফুলেৰে জীৱন সজালো, মাথো আৰু নকবা কাহানিও। ভাল পাব নাজানিলো, ভাল পাব নাজানিলো, ভাল পাব নাজানিলো।